কৰিব পাৰে তাৰ বাবে দুৰ্ঘটনাপূৰ্ণ পাৰ্টি হিচাপে আঘাতপ্ৰাপ্ত হৈ অস্ত্ৰোপচাৰ সম্পন্ন হোৱাৰ পাছত দিল্লীৰ পৰা আহি গৃহ চহৰত উপস্থিত হ'ল যোৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী তপন কুমাৰ গগৈ। হুইল চেয়াৰত সোণাৰীস্থিত চৰাইদেউ জিলা বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰথমবাৰলৈ উপস্থিত হ'ল তপন কুমাৰ গগৈ। ধুলেডগৰে বিপুল আদৰণি যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তথা পুনৰ প্ৰতিদ্বন্দ্বিতাৰ বাবে আগবঢ়া বিজেপিৰ প্ৰাৰ্থীগৰাকী। উন্নয়নকেই মূল বিষয় হিচাপে লৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বুলি মন্তব্য প্ৰাৰ্থীগৰাকীৰ। মোৰ যোৰহাট লোকসভা সমষ্টিৰ ভিতৰত আজি চাহ জনগোষ্ঠীৰ ৰাইজেই হওক, বাকী অন্যান্য জনগোষ্ঠীৰ ৰাইজেই হওক, সকলোৱে ভোট প্ৰদান কৰিব ভাৰতীয় জনতা পাৰ্টীক। সকলো শ্ৰেণীৰ ৰাইজেই ভাৰতীয় জনতা পাৰ্টীক ভোট প্ৰদান কৰিব। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখখন চাই ভোট দিব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখ চাই ভোট দিব, কাৰণ অসমত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি বিকাশৰ যাত্ৰা অব্যাহত আছে। যোৰহাট সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ দিল্লীৰ পৰা বিমানযোগেৰে ডিব্ৰুগড় বিমানবন্দৰত অৱতৰণ কৰি মৰাণ ট্ৰেফিক পইণ্ট হৈ সোণাৰী অভিমুখে ৰাওনা হোৱাৰ সময়ত মৰাণতো উষ্ম আদৰণি জনাই দলীয় কৰ্মকৰ্তাসকলে। চৰাইদেউৰ পৰা হানচেং কোঁৱৰৰ সহযোগত মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আঘাতপ্ৰাপ্ত হৈ অস্ত্ৰোপচাৰ সম্পন্ন হোৱাৰ পাছত দিল্লীৰ পৰা আহি গৃহ চহৰত উপস্থিত হ'ল যোৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী তপন কুমাৰ গগৈ। হুইল চেয়াৰত সোণাৰীস্থিত চৰাইদেউ জিলা বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰথমবাৰলৈ উপস্থিত হ'ল তপন কুমাৰ গগৈ। ধুলেডগৰে বিপুল আদৰণি যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তথা পুনৰ প্ৰতিদ্বন্দ্বিতাৰ বাবে আগবঢ়া বিজেপিৰ প্ৰাৰ্থীগৰাকী। উন্নয়নকেই মূল বিষয় হিচাপে লৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বুলি মন্তব্য প্ৰাৰ্থীগৰাকীৰ। মোৰ যোৰহাট লোকসভা সমষ্টিৰ ভিতৰত আজি চাহ জনগোষ্ঠীৰ ৰাইজেই হওক, বাকী অন্যান্য জনগোষ্ঠীৰ ৰাইজেই হওক, সকলোৱে ভোট প্ৰদান কৰিব ভাৰতীয় জনতা পাৰ্টীক। সকলো শ্ৰেণীৰ ৰাইজেই ভাৰতীয় জনতা পাৰ্টীক ভোট প্ৰদান কৰিব। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখখন চাই ভোট দিব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখ চাই ভোট দিব, কাৰণ অসমত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি বিকাশৰ যাত্ৰা অব্যাহত আছে। যোৰহাট সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ দিল্লীৰ পৰা বিমানযোগেৰে ডিব্ৰুগড় বিমানবন্দৰত অৱতৰণ কৰি মৰাণ ট্ৰেফিক পইণ্ট হৈ সোণাৰী অভিমুখে ৰাওনা হোৱাৰ সময়ত মৰাণতো উষ্ম আদৰণি জনাই দলীয় কৰ্মকৰ্তাসকলে। চৰাইদেউৰ পৰা হানচেং কোঁৱৰৰ সহযোগত মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপোনালোক সদায়